Hello students, so এটা আমি প্ৰব্লেম কিছুমান সলভ কৰিম দুটামান ইকুৱেশ্যন অফ মোশ্যনৰ সো ইকুৱেশ্যন অফ মোশ্যন আমাৰ কি আছিলে আমি ইকুৱেশ্যন অফ মোশ্যন গিটা কি আছিলে আমাৰ ওচৰত মনত আছিলে আমি লাষ্ট ক্লাছ পঢ়িছিলোঁ যে v ইকুৱেল টু u প্লাছ a t s ইকুৱেল টু u t প্লাছ হাফ a t স্কুৱেৰ আৰু টুৱাইচ a is b স্কুৱেৰ মাইনাছ u স্কুৱেৰ সো এইকেইটা মনত ৰাখিব লাগে তোমালোকেও দেই. So let's see question to কি আছে and আমি অলপ সলভ কৰিব চেষ্টা কৰিম. So দিয়া আছে a train starting from rest attaining a velocity of 7 km/h in 5 minutes. Okay, মানে starting from rest দিয়া আছে মানে initial velocity to কি হ'ব 0 km/h attains a velocity final velocity কিমান হ'ব 72 km/h in 5 minutes time t equal to 5 minutes. Okay, assuming acceleration is uniform saba term block mention ki kora ase saba acceleration is uniform. Okay, find the acceleration to find kabo goise and distance travel by the train for attaining this velocity. Acceleration formula ami already agote pai thisu kintu swa eyate disana distance travel by train for attaining the velocity, this velocity ane s2 level lage. So s2 আমি পটকে কেনেকৈ উলিয়াম আমি তো নাজানো. সো তাতেই এই ইকুৱেশ্যন অফ মোশ্যন গিটা কামত আহে আমি চাই যাম এতিয়া. সো প্ৰথমতে আমাৰ এক্সিলাৰেশ্যন উলিয়াব লাগিব হয় না. এক্সিলাৰেশ্যনৰ ফৰ্মুলা জানো আমি a ইকুৱেল টু v মাইনাছ u বাই t. ইয়াত কিমান আছিলে v2 সৰি তাৰ আগতে তোমালোকক যিহেতু তোমাৰ এইখিনি km/h আছে বা আৰু এইটো 5 মিনিটছত আছে. সো এইটো আমি কনভাৰ্ট কৰিব লাগিব. অ'কে, কনভাৰ্ট কৰিব লাগিব মিটাৰ/সেকেণ্ড. আমি গম পাইছিলোঁ যে ভেলচিটিৰ এই SI ইউনিট হ'ল মিটাৰ/সেকেণ্ড. সো কেনেকৈ কনভাৰ্ট কৰিম km/h টু 72 into 1000 by 60 into 60. এইটো কেনেকৈ 1 মিটাৰ ইকুৱেল টু অ'কে 1 কিলোমিটাৰ ইকুৱেল টু কিমান হয় 1000 মিটাৰ নহয় জানো. আৰু এইটো কি হয় 1 আৱাৰ ইকুৱেল টু কিমান হ'ব 1 আৱাৰ ইকুৱেল টু কিমান আছিলে 60 মিনিট হয়নে. 60 মিনিট ইকুৱেল 60 মিনিট হয়নে. আৰু 1 মিনিট কিমান 60 ছেকেণ্ড. therefore 60 মিনিট ইকুৱেল টু 60 into 60 হয়নে. এইটো লজিক লগাইছোঁ আমি ইয়াত. অ'কে, সো এইটো আমি কেলকুলেট কৰি পালোঁ 20 মিটাৰ/সেকেণ্ড. অ'কে, মিটাৰ/সেকেণ্ড. আৰু ইউটোতো 0 হ'ব 0 মিটাৰ/সেকেণ্ডে হ'ব. আৰু টাইমটো যদি আমি ছেকেণ্ডলৈ কনভাৰ্ট কৰোঁ কিমান হ'ব টাইম ইকুৱেল টু 5 into 60 300 seconds. therefore acceleration সদায় মনত ৰাখিবা কিন্তু দেই. এনেকৈ মই পটককৈ পাহৰি গৈছিলোঁ সেইটো পাহৰা ভুলটো নকৰিবা. SI ইউনিটলৈ সদায় কনভাৰ্ট কৰিবই লাগিব. অ'কে, SI ইউনিটলৈ কনভাৰ্ট কৰিবই লাগিব. তো লেটছ গো. এক্সেলাৰেশ্যনৰ ফৰ্মুলা আমি পাইছিলোঁ a ইকুৱেল টু v মাইনাছ u বাই t. অ'কে, চ' ইয়াত v কিমান আছিলে v কিমান পাইছিলোঁ 20 মিটাৰ/সেকেণ্ড মাইনাছ 0 ইনিচিয়েল ভেলচিটি t 30 seconds. সো আমি পালোঁ 1/15 মিটাৰ/সেকেণ্ড স্কুৱেৰ হয়নে. এইটো কেনেকৈ পালোঁ গম পাইছা নহয়. কেনেকৈ পাইছোঁ এইটো চোৱা বুজাই দিছোঁ তোমালোকক. ইয়াত যে 20 আৰু এইটো 0টো এইটো কি আছে এইটো মিটাৰ/সেকেণ্ডত আছে আৰু এইফালে কি আছে এইটো ছেকেণ্ডত আছেনে. টাইমটো 300 ছেকেণ্ডত আছে. চ' এইটো অলৰেডি মিটাৰ/সেকেণ্ড ইনটু এইটো তলতে হৈ আছে. চ' মিটাৰ/সেকেণ্ড স্কুৱেৰ আমি জানোৱেই দেখোন SI ইউনিটৰ এক্সেলাৰেশ্যন ইকুৱেল মিটাৰ/সেকেণ্ড স্কুৱেৰ হ'লেও দেখাই দিছোঁ তোমালোক বুজাই দিছোঁ ফাৰ্ষ্ট টাইম. চ' আমি A পালোঁ. অ'কে, এতিয়া মেইন পাৰ্টটো আমাক লাগে ডিষ্টেঞ্চ এছটো লাগে. কেনেকৈ এপ্লাই কৰিব পাৰিম আমাৰ ওচৰত ভেলচিটি দি থোৱা আছে. আমি ভেলচিটি জানো এক্সেলাৰেশ্যন জানো কিন্তু এতিয়া আমাক লাগে এছ লাগে হয়নে. চ' এই ইকুৱেশ্যন অফ মোশ্যন গীটাৰ পৰা তোমালোকে যোনটো লিখি ল'বা সদায়
এক্সাম হলত বা য'তে নহওক যে ভাবি চাবা যে কি টাৰ্ম দি থোৱা আছে আৰু মোক কি উলিয়াব লাগে মই কি ভাবি উলিয়াব লাগে সেইটো যিমান চামছ কৰিবা সিমান ভাল হ'ব প্ৰেক্টিছ কৰি থাকোঁতে চ' ভাবি চাবা যে কোনটো ইকুৱেশ্যন পঢ়াওঁ ইয়াত মোৰ ওচৰত ভি আছে ইউ আছে এ আছে টি আছে কিন্তু এছটো নাই দেখোন ইয়াত এছো আছে ইউ আছে টিও আছে এও আছে এইটো মই পুট কৰিব পাৰোঁ হয়নে চ' বা ইয়াতো আছে তোমাৰ ইয়াতো আছে এও আছে তোমাৰ দেন এছো আছে দেন ভি আছে ইউ আছে চ' কোনটো পুট কৰোঁ আমি নিজৰ সুবিধা মতে এই দুটাৰ ভিতৰত কোনোবা এটা পুট কৰিলেও হ'ল মই এইটোকে পুট কৰিছোঁ বাৰু এইটোকে লৈছোঁ মই এইটো ইকুৱেশ্যন লৈছোঁ এইটো চিম্পল কাৰণে দেই কিছুমান ক্ষেত্ৰত টাইমটো দিয়া নাথাকে তেতিয়া তোমালোকে এইটো ল'ব পাৰা বা এইটোও ইউজ কৰিব পাৰা কোনো প্ৰব্লেম মই এইটো লৈ পিনি তোমালোকক দেখাইছোঁ টুৱাইচ এ এছ ইকুৱেল টু ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ 2 ইনটু এক্সিলাৰেশ্যন আমি পালোঁ কিমান 1/15 ইনটু এছ ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ কিমান হ'ব এইটো ভি স্কুৱেৰটো কিমান 20 স্কুৱেৰ মাইনাছ ইউ 0 স্কুৱেৰটো যদি 0 লিখিলেও হ'ল অ'কে এছটো এইটো চ' কেলকুলেট কৰি মেলি আমি যদি এইটো কেলকুলেশ্যন তোমালোকে যদি ভালকৈ কৰা কেলকুলেশ্যন কৰাৰ পিছত পাবা তুমি এইটো আনচাৰ এইটো 2/15 হ'লে ফেলে এইটো ইনটু হৈ গ'ল এছ এইটো 20 স্কুৱেৰ 400 এইফালে 15টো গুচি গ'লে ক্ৰছ মাল্টিপ্লাই হৈ যাব এইফালে কিমান হ'ব 400 ইনটু 15 ইকুৱেল টু তোমাৰ 6000 মান হৈ যাব আৰু এইটো ডিভাইড হৈ গ'লে এইফালে কিমান হ'ব এছটো 3000 এইটো মিটাৰ অ'কে মিটাৰত আছে আমি কিলোমিটাৰলৈ লৈ যাম কাৰণ কিলোমিটাৰ ট্ৰেইনখনৰ যিহেতু কথা হৈ আছে চ' মিটাৰতকৈ কিলোমিটাৰ হ'লে বেছি ভাল হয় কমফৰ্টেবল হয়নে চ' ডিভাইডেড বাই 1000 ডিভাইডেড বাই 3000 মিটাৰ ডিভাইডেড বাই 1000 ইকুৱেল টু কিলোমিটাৰ হয় নাই 3 কিলোমিটাৰ এইটোৱে হ'ল আনচাৰ চ' সেইটোৱে আমি বুজিলোঁ যে কেনেকৈ আমি চামছ কৰিব পাৰোঁ ইকুৱেশ্যন অফ মোশ্যন দি চ' আৰু এটা চাম আৰু এটা চামছ কৰিছোঁ চ' ইয়াত দিয়া আছে এই কাৰ এক্সিলেট ইউনিফৰ্মলি ফ্ৰম দিয়া আছে যিহেতু 18 কিলোমিটাৰৰ পৰা 30 কিলোমিটাৰ পালেগৈ ইন 5 ছেকেণ্ডছ অ'কে চ' আমাক কেলকুলেট কৰিব গৈছে এক্সিলাৰেশ্যন আৰু ডিষ্টেঞ্চ ক'ৰ্ড মানে কি ফাইন কৰিব গৈছে এক্সিলাৰেশ্যনটো ফাইন কৰিবলৈ গৈছে আৰু ডিষ্টেঞ্চ ক'ৰ্ড মানে এছ অ'কে লেটছ ডু ইট আমি ইনফৰ্মেশ্যনটা লিখি লৈছোঁ ভি ইকুৱেল টু ইউ প্লাছ এটি এছ ইকুৱেল টু ইউ টি প্লাছ হাফ এটি স্কুৱেৰ বাইছ এ এছ ইকুৱেল টু ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ অ'কে চ' প্ৰথমতে আমাৰ দিয়া আছে ইনিচিয়েল ভেলচিটি যিহেতু কিলোমিটাৰ পাৰ আৱাৰত আছে ছেইম লজিক ইউজ কৰি পিনি আমি কেলকুলেট কৰিম মই ইয়াত কেলকুলেশ্যনটো নেদেখাওঁ তোমালোকে নিজে কৰিবা ট্ৰাই 5 মিটাৰ পাৰ ছেকেণ্ড ভি 30 কিলোমিটাৰ পাৰ আৱাৰ 10 মিটাৰ পাৰ ছেকেণ্ড টাইম 30 ছেকেণ্ডছত দি থৈ আছে 5 ছেকেণ্ডছ therefore acceleration-টো উলিয়াই ল'লোঁ ছেইম v minus u by t 10 minus 5/5 1 meter per second square okay so ইয়াত আমি আমাক লাগে s আমাৰ ওচৰত আছে v আছে u আছে আৰু t আছে ফাৰ্ষ্ট ইকুৱেশ্যনত নাই নহ'ব ছেকেণ্ড ইকুৱেশ্যনত গোটেইখিনি বস্তু আছে আমাৰ যিমানখিনি বস্তু লাগে u আছে t আছে হয়নে থাৰ্ড ইকুৱেশ্যনটো নহ'ব কাৰণ ইয়াত থাৰ্ড ইকুৱেশ্যনটো হ'ব তেনেকুৱা কথা নহ'ব বুলি থাৰ্ড ইকুৱেশ্যনটো কেলকুলেট কৰিব পাৰা বাট আমি যিহেতু লাষ্ট অংকটো আমি সেইটোতে ফৰ্মুলা ট্ৰাই কৰিছিলোঁ চ' লেটছ এবাৰ এইটোতে ট্ৰাই কৰি চাওঁ চ' নাও ফ্ৰম ইকুৱেশ্যন অফ মোশ্যন এছ ইকুৱেল টু ইউ টি প্লাছ হাফ এ টি স্কুৱেৰ এছ লাগে আমাক ইউটো আমি জানো 5t কিমান দি থোৱা আছে 5 ছেকেণ্ডছ হাফ ইনটু 1 ইনটু 5 কেলকুলেট কৰিলে আমি পাই গ'লোঁ আনচাৰ 37.5 মিটাৰ অ'কে এইটো
পাই গ'লোঁ আমি চ' সেয়াই আছিল এনেকৈ আমি চামছ কৰিব পাৰোঁ ইকুৱেশ্যন অফ মোশ্যন যিমানখিনি ট্ৰাই কৰিবা নিজেই এণ্ড যিমানখিনি নিজেই কৰি যাবা সিমান তোমালোকৰ কাৰণে সুবিধা হ'ব চামছ চ' সেইটোৱে আছিল খুব চামছ প্ৰেক্টিছ কৰিবা এক্সাম্পলৰ নোৱাৰিলে সুধিবা কিবা ডাউট থাকিলে চ' সেইটোৱে